এইটো নহয় যে আমাৰ নিৰ্বাচন যুগে যুগে হৈ আছে। আমি প্ৰায় নেতা, মই কথা ক'ব খুজিছো যে নেতাজী সুভাষ চন্দ্ৰ বসুয়েও ভট্টবিহাৰৰ লগত নিৰ্বাচনত অৱতীৰ্ণ হৈছিল 1945। নেতাজী সুভাষ চন্দ্ৰ বসুয়েও নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভাপতিৰ পদত আনন্দিতা কৰিছে। আৰু ঠিক তেনেকে 1950 চনত পুৰুষোত্তম দাস টেণ্ডনে কে বি কি পালনীৰ এগেইনষ্টে প্ৰতিদ্বন্দ্বিতা কৰিছিলে। 1998 চনত সীতাৰাম কেশৰী আৰু ইফালে শাৰদ পাৱাৰ আৰু ৰাজেশ পাইলট, মই তেতিয়া ইউথ কংগ্ৰেছত আছিলোঁ আৰু মই ৰাজেশ পাইলটৰ এজেণ্ট আছিলোঁ অসমত। ঠিক তেনেকে 2000 চনত সোনিয়া গান্ধী ডাঙৰীয়ানীৰ বিৰুদ্ধে তেতিয়াৰ আমাৰ ৱৰ্কিং প্ৰেচিডেণ্ট আছিলে নিখিল ভাৰত কংগ্ৰেছ কমিটি জিতেন্দ্ৰ প্ৰসাদ ডাঙৰীয়া নিৰ্বাচন অৱতীৰ্ণ হৈছিল আৰু এই নিৰ্বাচনে কংগ্ৰেছ দলটোক শক্তিশালী কৰিছিল। হ'ব পাৰে এইটো কৰিছে, এইটোতো একো ডাঙৰ কথা নহয়, কাৰণ গণতন্ত্ৰত পক্ষটো ল'বই লাগিব। মই যেনেকৈ শশী থাৰুৰ ডাঙৰীয়াৰ পক্ষত আছোঁ, আমাৰ কিছুমান নেতাইও আছে। আৰু কিন্তু কথাটো হ'ল যে সবৰে নিজৰ নিজৰ যুক্তি আছে, সবৰে নিজৰ নিজৰ বিবেক আছে, বিবেকমতে পৰিচালিত হৈছে। কিন্তু এই নিৰ্বাচনটো যোনেই নিজে কওক, খাৰ্গে ডাঙৰীয়াই যি কওক বা শশী থাৰুৰ ডাঙৰীয়াই যি কওক, যে আমাৰ দলটো শক্তিশালী হ'ব এই নিৰ্বাচনৰ পিছত, দলটো শক্তিশালী হ'ব। আৰু ইয়াত এইটো কোনো প্ৰতিপক্ষটো যুদ্ধ নহয়, নিজৰ মাজত যুদ্ধ নহয়, এয়া হ'ল গণতান্ত্ৰিক মূল্যবোধ আৰু দলটোক শক্তিশালী কৰিবৰ কাৰণে নিৰ্বাচন অনুষ্ঠিত হৈছে। আৰু নিৰ্বাচন আমি চলি অংশগ্ৰহণ কোনো গান্ধী পৰিয়ালৰ মানুহটো ওলোৱাত উঠা নাই, তেওঁলোকে স্পষ্ট কৰি দিছে। আনকি তেওঁ যদিও কোনোবাই কোনোবাই প্ৰচাৰ কৰিছে আমাৰ নেতাই যে গান্ধী পৰিয়ালৰ নিৰ্বাচিত গান্ধী পৰিয়ালৰহে প্ৰাৰ্থী বুলি, এইটো একেবাৰে মিছা কথা। আমাৰ সভানেত্ৰীয়ে এইটো স্পষ্ট কৰি দিছে, কোনো কাৰো কেণ্ডিডেট নহয়, তেওঁলোক নিৰপেক্ষ হৈ আছে। আৰু এইটো এটা বৰ হেলদি এটা প্ৰেক্টিচ এইটো হৈছে। আৰু আমি বিচাৰোঁ, মই কৈছোঁৱেই যে যোনেই নিজিকক লাগিলে কংগ্ৰেছ দলটো নিজৰ কেলৈ নিৰ্বাচন নাপাতে মই সুধিব খুজিছোঁ। তেওঁলোকৰ সভাপতিৰ নিৰ্বাচন পাতিছে জানো? কংগ্ৰেছ দলক যে তেওঁলোকে কৈ আছে, তেওঁলোকে নিজৰ পাতি পেলাই নিজৰ এটা উদ্দিষ্ট দৃষ্টান্ত দাঙি ধৰকচোন। কিন্তু আমি পাৰ্থক্য দেখা পাম নেকি? কাৰণ এতিয়া গান্ধী কংগ্ৰেছ দলটো যুগে যুগে অতি গতিশীলতাৰে আগবাঢ়ি গৈছে, নতুন নেতাৰ আবিৰ্ভাৱ হৈছে আৰু নতুন নেতাই সলনি হোৱা যুগৰ লগত ৰাইজৰ আশা আকাংক্ষাক প্ৰতিফলিত কৰি